গুড নিউজ এভৰিৱান আপোনালোকে গম পাইছিল যে এ পি ডি চি এলত প্ৰায় দুই হাজাৰ পোষ্ট ওলাইছিল এই দুই হাজাৰ পোষ্টৰ বাবে ডেটটো চেঞ্জ কৰি দিয়া হৈছিল আৰু ডেটটো পিছুৱাই দিয়া হৈছিল সেই ডেটটো আছিল আজি কিন্তু ৰাতিপুৱা নটা বজাৰ পৰা এপ্লাই চলিব বুলি কৈছিল যদিও তেতিয়ালৈকে চলা নাছিল আৰু মই সেইবাবে আপডেটটো দিব পৰা নাছিলো এইটো ভিডিঅত আপোনালোকক জনাম এ পি ডি চি এলৰ নিউ আপডেট অৰ্থাৎ কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব কিমান তাৰিখলৈ এপ্লাই কৰিব পাৰিব আমাৰ বাবে এটা গুড নিউজ কাৰণ বহুতে এপ্লাই কৰিব পৰা নাছিল এপ্লাই কৰাৰ বাবে প্ৰব্লেম পাইছিল পেমেণ্ট কৰাৰ বাবে প্ৰব্লেম পাইছিল পেমেণ্ট ৰিচিভ ওলোৱাৰ কাৰণে প্ৰব্লেম পাইছিল বহুতো ধৰণৰ প্ৰব্লেমৰ সমস্যা আপোনালোকে দেখা পাইছিল বহুতো সমস্যাৰ সন্মুখীন আপোনালোকে মইও হৈছিলো আমাৰ বাবে এটা ভাল খবৰ আছিল যে অফিচিয়েল ৱেবচাইটটো নতুনকৈ মেকিং কৰি আকৌ এটা নতুন ডেট দিছিল সেই ডেটটো আছিল আজিৰ পৰা ষ্টাৰ্ট কৰা অৰ্থাৎ এক অক্টোবৰৰ পৰা ষ্টাৰ্ট কৰিব আৰু লাষ্ট ডেটটো হ'ব একত্ৰিশ অক্টোবৰ প্ৰায় এমাহ আমাক সময় দিয়া হৈছে

ঊনৈছশ সাতাৱন্নটা ওৱান নাইন ফাইভ ছেভেনটা পোষ্ট থাকিব আৰু তাত আমাৰ অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব কাৰণ অসমৰ বাবে এইটো পোষ্ট অসম বিদ্যুৎ বিভাগৰ বাবে পোষ্ট ওলাইছে আৰু এ পি ডি চি এলৰ ফুল মিনিংটো বহুতো নাজানে চ' মই এ পি ডি চি এলৰ ফুল মিনিংটো আগৰ ভিডিঅ'ত জনাইছোঁ সকলোৱে চাবলৈ নাপাহৰিব কাৰণ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ মই আপলোড কৰোঁ এই ভিডিঅ'টোত এইখিনি এটা নতুন আপডেট দিয়াৰ বাবে ভিডিঅ'টো বনাইছিলোঁ ৰাতিপুৱা ডেইলি পুলিচৰ ওপৰত এটা বনাইছোঁ সেইটো ভিডিঅ' চাবলৈ আপোনালোকে নাপাহৰিব আৰু এ পি ডি চি এলৰ ফুল মিনিংটো কৈ দিছোঁ আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন লিমিটেড কৰি কোম্পানী বা কোপিটেড আপোনালোকে যেনেকে নকওঁ কেৱল আছাম পাৱাৰ ডিষ্ট্ৰিবিউটেড লিমিটেড কোম্পানী এইখিনি হ'ল ফুল মিনিং চ' বহুতে সুধিব তাত অসমীয়াক কি বুলি কয় বিদ্যুৎ বিভাগ বিদ্যুৎ বিভাগত পোষ্ট ওলাইছে প্ৰায় ঊনৈশ সাতাৱন্নটা তাত আপোনালোকে জল্ডি জলদি এপ্লাই নকৰিব আকৌ প্ৰব্লেম পাব পাৰে যিহেতু আমাৰ হাতত এতিয়াও এমাহ সময় আছে সেইবাবে আপোনালোকক জনাই দিলো তাত যদি মোৰ কিবা ভুল হৈছে ক্ষমা কৰি দিব আৰু যদি ভিডিঅ'টো ভাল লগা নাই ডিছলাইক কৰিব আৰু যদি একেবাৰে ভাল লগা নাই গালি পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মৰি জয় আই অসম